আজিকালি দাঁত পোকে খালে লৰি গ'লেও উঠাব নালাগে। আমাৰ তাত এনেকুৱা ট্ৰিটমেণ্ট আছে, আমি RCT বুলি কওঁ সেইটোক। দাঁত লেতেৰা, মন খুলি হাঁহিব নোৱাৰে, দাঁতত কলা চাউনি পৰিছে, গতিকে সেই সমস্যাৰ সমাধান হ'ব লাজ পায় দাঁত দেখুৱাবলৈ মানুহক। আচলতে এইবোৰ সমস্যাৰ সমাধান লৈ মই খবৰ ইত্যাদিত আজিজুৰ ৰহমান। আজি মই নিজে দাঁত চাফা কৰোঁ। মোৰ দাঁত আচলতে 90% চাফা আছে, 10% কলা চাউনি পৰিছে। যদি সময় হয়, ভিৰ কম থাকে, মই নিজেও চাফা কৰাম, নহ'লে আন এগৰাকী ভাইটিক মই লগত উঠাই লৈ যাম, তেওঁৰ দাঁত চাফা কৰাম, তেওঁৰ দাঁত চাফা কৰোৱা আপোনালোকক দেখুৱাম। গতিকে কেনেদৰে ক'ত চাফা কৰিব লাগে, ডেণ্টেল ক্লিনিকত আৰু কি কি সমস্যাৰ সমাধান হয় দাঁতৰ, সেয়াও জানিব পাৰিব ভিডিঅ'টো শেষলৈকে চালেহে। গতিকে আপোনাৰ দাঁতত যদি কলা চাউনি পৰিছে, যদি আপুনি মন খুলি হাঁহিব পৰা নাই, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাই থাকক, কাৰণ এই ভিডিঅ' আপোনাৰ কাৰণে। হয়, মই উপস্থিত হৈছোঁ ঢেকীয়াজুলি নগৰত। এতিয়া আপোনালোকক দেখুৱাম দাঁত কেনেকৈ চাফা কৰে। এই যি ক্লিনিক আপোনালোকে দেখিছে, আচলতে ক্লিনিক মই বাহিৰৰ পৰা দেখাই আছোঁ, ডেণ্টেল ক্লিনিক। মই ইয়াৰ ভিতৰ চৰত যাম। ইয়াতে আচলতে আপোনালোকে দেখা পাব যে দাঁতত যেতিয়া অত্যাধিক পৰিমাণে কলা চাউনি পৰি যায় বা দাঁত বেয়া দেখি মানুহৰ সন্মুখত দাঁত মেলিব নোৱাৰি বা মুখ মেলিব নোৱাৰি তেনেকুৱা এটা পৰ্যায় আহে বা অৱস্থা আহে, আচলতে এইবোৰ ডেণ্টেল ক্লিনিকত আচলতে চাফা কৰিব পাৰি। গতিকে ইয়াতে কিমান বাজেট বা এবাৰ দাঁত চাফা কৰিলে কিমান টকা ল'ব সেয়া আপোনালোকক জনাম, আমাক জনাব। ইয়াতে ডক্টৰ আছে আৰু কৰ্মৰত বাইদেউসকল আছে, সকলোৱে জনাব। প্ৰথমে ভাইটিৰ দাঁত মই আপোনালোকক দেখাই দিওঁ, যে ভাইটিক ঘৰৰ পৰা উঠাই আনিছোঁ, দাঁত দেখাই দিয়া, মই দেখাই দিওঁ। এয়া আপোনালোকে চাইছে, এয়া কোনো চিখৰ বা গুটকা নিচাজাতীয় কোনো দ্ৰব্যই নাখায়, সৰু ল'ৰা, কিন্তু দাঁত কলা চাউনি পৰি গৈছে। তাৰ কাৰণ এয়াই, মানে পানী আইৰণ ন ঘৰত, পানী আইৰণ। কিমান দিন ধৰি দাঁতত দাঁত কলা পৰি আছে, মানে লাহে লাহে বাঢ়ি আছে বস্তু, বেছি হৈ আছে? এতিয়া মই ক্লিনিকৰ ভিতৰত যাম। আচলতে ইয়াতে জোতা খুলি সোমাব লাগে, মই জোতা খুলিছোঁ। মোৰ লগত ভাইটিও আহিছে, ফাৰ্ডিছ, আৰু এয়া আপোনালোকক দেখুৱাইছোঁ মেচিন। এইখিনিৰ জৰিয়তে আচলতে আপোনাৰ যি কলা দাঁতত যি কলা চাউনি পৰে, আইৰণৰ হওক বা আপুনি নিচা গুটকা বা তামোল এইবিলাক খালে যি চাউনি পৰে, এইবোৰ চাফা ইয়াতে হয়, এয়া মেচিন। আৰু আমি আপোনালোকৰ সৈতে কথা পতাই দিম। আচলতে ডক্টৰ শামীম আহমেদ আছে, আৰু হয় আমি সোমাই আহিছোঁ। তেওঁ নমস্কাৰ, আইজোদা ভালে আছে, কওকচোন খবৰ খাতি, কওক কাক লৈ আহিছে আজি? আজি ফাৰ্ডিছ ভাইটিক লৈ আহিছোঁ। আচ্ছা, কি অসুবিধা তাৰ? মানে গুটকা চিগাৰেট একোৱে নাখায়, বুলি দমকলত অলপ মানে অসুবিধা, আইৰণ আছে। আচ্ছা আচ্ছা আচ্ছা, মানে সি সৰুৰ পৰাই দমকলৰ পানী খায়, মানে 5-6 বছৰ, 7-8 বছৰ মান, ইমান মানুহৰ পৰা এতিয়ালৈকে। এতিয়া বয়স কিমান? বয়স এতিয়া 16-17 মান হ'ব, 16-17 মান হ'ব ন, মানে যোৱা 10 বছৰমান ধৰি দমকলৰ পানীয়ে খাই আছে। আচ্ছা, ফিল্টাৰ মানে ঘৰত নাই, তে এইটো অকল তাৰ অসুবিধা নহয়, আমাৰ এইখিনি এৰিয়াত ঢেকীয়াজুলি টাউনৰ বাহিৰত মোটামুটি যিমান আমাৰ গাঁও এৰিয়াবোৰ আছে বা নন মিউনিচিপাল এৰিয়াবোৰ আছে, 80% মানুহ দমকলৰ পানীয়ে খায় আৰু সৰুৰ পৰাই খায়। তে আমাৰ যেতিয়া গাখীৰৰ দাঁতবোৰ পৰি যেতিয়া পাৰ্মানেণ্ট টুথবোৰ আহে 6, 7, 8, 9, 10 বছৰ এই বয়সখিনিত, যদি দমকলত পানীত কি হয়, আমাৰ ফ্লুৰাইড, আইৰণ এইবোৰৰ অলপ মাত্ৰাটো বেছি থাকে, তে তাৰ যেতিয়া সেই দাঁতবোৰ ডেভেলপমেণ্ট হৈ আছিল, তেতিয়া সেই দমকলৰ পানী বেছি খোৱাৰ কাৰণে অলপ ফ্লুৰাইড, আইৰণ প্লাছ বহুত ধৰণৰ বস্তু থাকে, সেইবোৰৰ ষ্টেইন তাৰ দাঁতত এতিয়া লাগি আছে, যোনটো ধৰা আপুনি দেখাইছে। আধা ঘণ্টাত এইখিনি গোটেই চাফা হৈ যাব, একো চিন্তা কৰিব নালাগে। আজিকালি আমাৰ আল্ট্ৰাছনিক মেচিনেদি চাফা হয়। আগৰ দিনৰ এটা মানুহৰ বহুত ভুল ধাৰণা আছিল যে দাঁত চাফা কৰিলে দাঁত বেয়া হৈ যায়, দাঁত কমজুৰি হৈ যায়। সেইটো টোটেলি মিছকনচেপশ্যন, সেইটো এটা টোটেলি মিছকনচেপশ্যন। আগৰ দিনৰ মানুহ হাতেদি চাফা কৰিছিল, হাতেদি ঘঁহি ঘঁহি চাফা কৰিছিল, মেচিন নাছিল, ইনষ্ট্ৰুমেণ্ট কিছুমান দি চাফা কৰিছিল, তো কিমান জোৰ সেইটো কণ্ট্ৰল হোৱা নাছিল। আজিকালি আমাৰ তাত আল্ট্ৰাছনিক মেচিন আছে, তো আমি হাতেদি জোৰ নিদিওঁ, যি জোৰ দিয়ে সেইটো দিয়ে, আৰু আল্ট্ৰাছনিক ভাইব্ৰেশ্যনত দাঁতবোৰ চাফা হয়। ইনফেক্ট ইণ্ডিয়াৰ বাহিৰৰ গোটেই মানুহ এভৰি ইয়াৰ দাঁত চাফা কৰায়, আমাৰ অসমৰ ইণ্ডিয়াৰ মানুহৰহে বেছি চিন্তা ধাৰণা যে দাঁত চাফা কৰিলে দাঁত কমজুৰি হৈ যায়, কিবা হৈ যায়, এইবোৰ মিছা কথা। এইবোৰ এনেকুৱা একো কথা নহয়, দাঁত এভৰি ইয়াৰ
রিমিনারেলাইজেশন হয়ে থাকে, মানে ক্যালসিয়াম ডিপোজিট হয়ে থাকে দাঁতত এভরি ইয়ার, মিনারেল ডিপোজিট হয়ে থাকে। তো দাঁত প্রথম যেটা আমি সাফা করো, ইমান দিনের লেতেরাবর যে সাফা হয় সেই দাঁতবর অল্প কমজোরি মানুষ সেই কারণে লাগে, কারণ ইমান দিনের লেতেরা পাথর টাইপ জমা যোনবর হয়ে থাকে আমি সাফা করলে সেইবর উলাই দিও। তো সেইটার কারণে প্রথম দুই তিন দিন দাঁতবর অল্প হালকা হয়ে যায়, বাট সেই কমজোরি নহয়, দাঁত আকো রিমিনারেলাইজেশন হয়ে যায়। সময় লয় প্লাস আমি এক দুদিন অল্প টুথপেস্ট দিও, সেনসিটিভ হয় অল্পমান, একো নাই, মাউথ ওয়াশ টুথপেস্ট ইউজ করলে বস্তুটো নর্মেল হয়ে যায়। বিশেষকে আমার এই অসমত মানে বাহির স্টেটত ইমান এই প্রবলেম নাই, বাট আমার অসমত পান গুটখাটো অল্প বেশি ইউজ করা, অল্প বেশি ইউজ করা, আউট অফ দশজন সাত আটজন লড়াই গুটখা পান খায়, আর সেই খার পিছত কি হয় সত্যি ভালকে ব্রাশ করব নয়, তো সেই গুটখার পাউডারব মুখতেই জমা হয়ে থাকে, আর দুই তিন চারি পাঁচ বছর পিছত সেইবরেই পাথর হয়ে যায়। আর সেইটা হওয়ার পিছত কি হয়, আমার যোনটো দাঁতর তলর হাড্ডিব থাকে সেই হাড্ডিব তলত নামি আহে, লাহেকে দাঁতব লড়ি যাব। তো এইটা যোনটো একটা মানুষের ভুল ধারণা, দাঁত সাফা করলে দাঁত কমজোরি হয়, এই ভুল ধারণাটা মানে ঢেকিয়াজুলি বাসীর বিষয়ে বিষয়কে কব বিচার, এই টোটেলি ভুল ধারণা। এনেকুৱা আমি দাঁতৰ এক্সৰে বোলো, এইটো এটা বেলেগ পেচেণ্টৰ হয়, এইবিলাক চাওক দাঁতটো পোকে খাই দিছে, এইটো দাঁতৰ গোটেই মাথাটোৱে নাই হৈ গৈছে, কিন্তু আমাৰ তাতে এইবোৰ সব ট্ৰিটমেণ্ট হৈ যায়, আৰ চি টি হৈ যায়, এইফালে এবাৰ দেখাই দিব দাঁতত যে কিবা হেৰি, এইটো আমাৰ এক্সৰে মেচিন হয়, বেকাতেৰা থাকিলেও সব ঠিক হৈ যায়, সেইটোক অৰ্থ ট্ৰিটমেণ্ট বুলি কয়, সেইটো ব্ৰেচেছ ট্ৰিটমেণ্ট বুলি কয়, সেইটো মোটামুটি ওঠৰৰ পৰা বিছ একৈছ বাইছ বছৰলৈকে যদি পেচেণ্ট আমাৰ তাত আহে সেইটো টাইমত হাড্ডিটো কোমল থাকে, ব্রেসেস ছমাহও পিঁধিব লাগিব পারে, এক বছরও পিঁধিব লাগিব পারে, দেড় বছরও পিঁধিব লাগিব পারে, সেইটো অল্প ট্রিটমেন্টটা কস্টলি হয়, কিন্তু গোটেইখিনি আমার তাত হয়ে যায়, যার দাঁতবর উখ, যার দাঁতবর বেকা তেরা সব ঠিক হয়ে যায়, এ টু জেড ডেন্টাল ট্রিটমেন্ট এভরিথিং, মানে গ্যাস দাঁত উলালে সব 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 এভরিথিং এভরিথিং, আর মানুষ সব সব মানুষ আর তেজপুর যাবই না লাগে, দাঁতর এ টু জেড সিধা করার পরা সাফা করার পরা উঠার পরা বসুয়ার পরা সব কাম আমার ঢেকিয়াজুলি ডেন্টাল ক্লিনিকত সব হয়ে যাবে, সব হয়ে যাবে। আপনি এবার তখন দাঁতটা দেখাই লো, এবার তখন দাঁতটা দেখাই লব, মোক আধা ঘন্টা সময় দিয়ক, তারপর আমি এটার এন্ড রিজাল্ট দেখাম, এইটো এবার দেখাই, আমার ইমান ধুনিয়া লড়াটা বাস দাঁতর কারণে তার কনফিডেন্স তো নাই হয়েছে, এইটো আধা ঘন্টা সময় দিয়ক, লাহে লাহেকে চাব কলা দাঁতবোৰ সব গুচি যাব, মোটামুটি আধা ঘন্টা লাগিব, সেইটো যোৱা আৰম্ভ কৰিছে, ঠিক আছে নাই, এই বগা দাঁত ওলাইছে। হয়, ইতিমধ্যে আপনাদের দেখি আছে ফার্ডিসর দাঁত সাফা করে আছে ধুনিয়াকে, আর এইখান আপনাদের যে ক্লিনিক ঢেকিয়াজুলি নগরের লাচিত কমপ্লেক্স যে আছে, লাচিত কমপ্লেক্সর ঠিক উল্টাফালে অপজিট সাইডত আসলতে এইখান ডেন্টাল ক্লিনিক আপনাদের পাব, ইয়াতে ধুনিয়াকে আপনার দাঁতত যদি কলা চাউনি পড়েছে বা আইরন পানি খোৱাৰ ফলত দাঁত বেয়া হয়ে পড়েছে, গুটখা খোৱাৰ ফলত দাঁত বেয়া হয়েছে বা অন্যান্য কারণত হয়েছে, সেইবোৰ সকলো চাফা কৰিব পাৰিব। এই যে এতিয়া এইকেইটা সাফা করে দিম, ফিলিং করে দিম, আর চিন্তা
কিন্তু যোনে এইটো ষ্টেজত নাহে এই যে আজি ষ্টাৰ্টিং হৈছে কেৰিছা আজি বুলি নহয় কেইমাহমান হ'ল মানুহ ই এতিয়া যদি এনেকৈ আৰু এক বছৰ বহি থাকে এইটো আৰু ডিপ যাব তেতিয়া যায় দাঁতৰ শিৰত লাগিব সেই দাঁতৰ শিৰত লাগিলেই ঠাণ্ডা পানী গৰম পানী পেইন হয় যদি সি এতিয়াই ফিলিং কৰায় এইটো 500ৰ পৰা 1000 টকাৰ ভিতৰত হৈ যাব কিন্তু এইটোৱে যদি এক দুই বছৰ পিছত আহে যেতিয়া আৰু ডিপ যাব তেতিয়া এইটো আৰ চি টি কৰিব লাগিব তেতিয়া এইটোৰ খৰচা 3-4 হাজাৰৰ ওপৰত যাব 3-4 দিন আহিব লাগিব প্লাছ পেচেণ্টে কষ্ট পাব বহুত সেইটোৱে পলিছ কৰিব মেলা কেনেকুৱা লাগি আছে ভালে লাগি আছে আগতে হাঁহিব পৰা নাছিলে নাই এতিয়া মন খুলি হাঁহিবা হাঁহিবি আকৌ দাঁতকেইটা দেখাই দিয়া ধুনীয়াকৈ হাঁহিবি এতিয়া ভাল লাগি আছে ন একদম ভাল ইয়াতে তোমাৰ যেতিয়া দাঁত চাফা কৰিছিলে কিবা গম পাইছিলা একো গম পোৱা নাযায় একো গম পোৱা একো গম পোৱা নাই আকৌ দেখাই দিয়া দাঁত আগত তুমি হাঁহিব পাৰ অলপ চলপ হাঁহিব হাঁহিছিলা হাঁহিছিলোঁ অলপ অলপ কিন্তু দাঁত বেয়া মনত কৰি গৈছিলে যে দাঁত বেয়া ন দাঁত বেয়া হয় এতিয়া তুমি মানে মন খুলি হাঁহিব ধুনীয়াকৈ মন খুলি আকৌ হাঁহিবি হাঁহিবি ভাল লাগি আছে ন এতিয়া এতিয়া দাঁত চাফা কৰিব ভালদৰে হয় কলগেট দিছে দিছে ঔষধ লগাই দিছে সব দিছে পুরা দাঁত ক্লিন করি পুরা ক্লিন তাইছা তুমি তোমার মনত কেনকা লাগি আছে ভালে লাগি আছে ভালে লাগি আছে মোর লগত আহি ভাল লাগিছে আজি লাগিছে আৰু আমাৰ কিছুমান ভুল ধাৰণা আছে আমাৰ এই ওচৰে পাছৰে গাঁওবোৰত কি হয় কিছুমানে ঝাড়া ফুকা কৰায় কিছুমানে ঝাড়া ফুকা কৰাই দাঁতৰ পৰা পোক ওলাই দিয়ে দাঁতৰ পৰা হেন ওলাই দিয়ে এই বস্তুটো ট'টেলি আমাৰ সৰল সিধা মানুহবোৰক মিছগাইড কৰা হৈ আছে সিহঁতক বুৰ্বক বনা হৈ আছে বহুত সৰল মনৰ মানুহ আমাৰ গাঁৱৰ এইফালে ঠিক আছে তো সিহঁতক কোৱা হয় যে আপোনাৰ দাঁতৰ ভিতৰত পোক আছে এই বস্তুটো ট'টেলি ফ্ৰড হয় সিহঁতে পোকটো বেলেগ ক'ৰবাতে লৈ আহে এনেকুৱা দাঁতৰ ভিতৰত কেতিয়াও জিন্দা পোক নাথাকে এইটো সিহঁতে সিহঁতক বুৰ্বক বনাই কি লয় কি টকা নলয় সেইবোৰ মই নাজানো বাট এই গোটেই ছিষ্টেমটোৱে এটা ফ্ৰড হয় এইটো যোনটো গাঁৱৰ মানুহে কোনোবা আহে ঝাৰ ফুক কৰায় দাঁতৰ পৰা পোক ওলায় এই গোটেই বস্তুটোৱে ফ্ৰড হয় নিয়মমতে সিহঁতক পুলিচৰ তাত দিব লাগে বাট আমাৰ গাঁৱৰ মানুহবোৰ ইমানেই খৰল যে সিহঁতে একো বুজি নাপায় এই বস্তুটো দাঁতত যেতিয়া বিষ আৰম্ভ হয় দাঁতত যেতিয়া ঠাণ্ডা পানী লগা আৰম্ভ হয় সেইটো কিয় হয় আমাৰ গোটেইকেইটা দাঁতৰ ভিতৰত এইফালে এবাৰ দেখাই দিব এইটো যে আমাৰ দাঁত হয় এইটো খালি আপোনালোকে মাথাটো দেখে বা দাঁতৰ এনেকুৱা দুটা ভৰি থাকে যোনটো হাড্ডিত থাকে আৰু এই ভৰিকেইটাতে দাঁতৰ শিৰবোৰ যায় এইটোত যদি আপুনি দেখায় এইয়া দাঁতটো এইটো দাঁতৰ ভৰি দুটা দাঁতৰ শিৰবোৰ তো যেতিয়া দাঁতটো পোকে খায় আৰু পোকে খাই খাই যেতিয়া দাঁতটো তললৈকে গুচি যায় পোক মানে আমাৰ সেনেকুৱা পোক নহয় দেই এইবোৰ বেক্টেৰিয়া মাইক্ৰ' অৰ্গানিজিমছ যেতিয়া খায় কেৰিজ হয় যেতিয়া কেৰিজটো তললৈকে যায় তেতিয়া এইটো দাঁতৰ শিৰত লাগে সেই শিৰত লাগিলেহে পেইন হয় ঠাণ্ডা পানী লাগে গৰম পানী লাগে তে সেইটো যোনটো গাঁৱত পোক ওলোৱা বুলি কয় সেইটো ট'টেলি মিছা কথা এনেকুৱা একো পোক দাঁতত থাকিবই নোৱাৰে সেইটো কেৰিজ হয় কেৰিজটো যেতিয়া তললৈকে যায় শিৰলৈকে লাগে সেই শিৰত লাগিলেহে পেচেণ্টৰ পেইন হয় পেচেণ্টৰ ঠাণ্ডা লাগে পেচেণ্টৰ গৰম লাগে তে এই বস্তুটোৱে মই আজি আপোনাৰ চেনেলেদি চবক ক'ব বিচাৰিছোঁ মই বহুত পাওঁ আমাৰ ইয়াতে মানে গাঁৱত পেচেণ্টে ঝাৰা ফুকা কৰায় দুদিন পিছত মুখ ইমান ফুলি আহে তে সেই বস্তুটোতো যাতে আমাৰ অঞ্চলত লাহেকৈ নাই হয় আজিকালি দাঁত পোকে খালে লৰি গ'লেও উঠাব নালাগে আমাৰ তাত এনেকুৱা ট্ৰিটমেণ্ট আছে আমি আৰ চি টি বুলি কওঁ সেইটোক মই যদি আপোনাক দেখাব বিচাৰোঁ মেইনলি কি হয় আৰ চি টি বোলা বস্তুটো কি হয় এইটো চাব ৰুট কেনাল ট্ৰিটমেণ্ট যেতিয়া আমাৰ কেভিটিটো বেছি ডিপ গুচি যায় দাঁতৰ শিৰলৈকে গুচি যায়
সেই তেতিয়াই পেচেণ্টৰ ঠাণ্ডা পানী লাগে, গৰম পানী লাগে, প্লাছ বিষ এটা আৰম্ভ হয়। তেতিয়া আগৰ দিনত কি হৈছিলে আৰু 10-15 বছৰ আগত সেইবোৰ দাঁত উঠাই পেলাই দিছিলে, সাধাৰণ পোক এটা খালেও দাঁতে উঠাই পেলাই দিছিলে। বাট আজিকালি আৰু দাঁত উঠাই পেলাব নালাগে। আজিকালি আমাৰ তাত এটা ট্ৰিটমেণ্ট আছে, RCT, আমাৰ তাত এক্সৰে আছে, আপুনি এবাৰ দেখাই দিব পাৰে সেইফালে। সেই বগাটো এক্সৰে হয়, তে আমি দাঁতৰ এক্সৰেটো লৈ আমি কি কৰোঁ, এই দাঁতৰ ভিতৰত আমি সোমাই যাওঁ আৰু যোনটো শিৰবোৰ য'ত ইনফেকশ্যন হৈছিলে সেই দাঁতৰ শিৰবোৰ আমি ওলাই দিওঁ। তে এইটোকে RCT বুলি কয়। এবাৰ দাঁতৰ শিৰবোৰ ওলাই দিয়াৰ পিছত ফিলিং কৰাৰ লগে লগে পেচেণ্টৰ আৰু ঠাণ্ডা পানী নালাগে, গৰম পানী নালাগে, পেইন নালাগে, একো নহয়। তে দাঁতটো গোটেই ওলাব নালাগে, সেই য'ত ইনফেকশ্যন হৈছে দাঁতৰ শিৰটো, সেই শিৰটোক যদি খালি আমি ওলাই দিওঁ, জেগাটোক চাফা কৰি দিওঁ, এইটো দাঁত আৰু বাচি যাব জিন্দগীভৰ। হয়, ইতিমধ্যে আপোনালোকে দাঁত কেনেকৈ চাফা কৰে, দাঁতত যদি কলা চাউনি পৰে কেনেকৈ চাফা কৰিব, দাঁত লৈ পেলাই কলা দাঁত লৈ যিহেতু আপুনি মন খুলি হাঁহিব নোৱাৰে, এতিয়াৰ পৰা কেনেকৈ মন খুলি হাঁহিব সেয়া ভিডিঅ'টো শেষলৈকে চাই নিশ্চয় বুজি উঠিছে। গতিকে ঢেকীয়াজুলিৰ এই ডেণ্টেল ক্লিনিকত যদি আপুনি আহে তেতিয়াহ'লে আপোনাৰ দাঁত সোনকালে চাফা কৰাই লৈ যাব পাৰিব, লগতে দাঁতৰ অন্যান্য সমস্যাও ইয়াত আহি সমাধান কৰিব পাৰিব। ভিডিঅ'টো আশা কৰোঁ আপুনি সম্পূৰ্ণ চাইছে। সম্পূৰ্ণ চোৱাৰ বাবে মই আজিজুৰ ৰহমানে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকৰ সুবিধাৰ বাবে, আপোনালোকৰ উপকাৰৰ বাবে এনেধৰণৰ কণ্টেণ্ট, এনেধৰণৰ ভিডিঅ' আৰু লৈ আহিম যাতে আপোনালোকৰ সামান্য উপকাৰ হয়। চাই থাকিব খবৰ ইত্যাদি। আমাৰ এই চেনেল যদি আপুনি ইউটিউবত চায় তেনেহ'লে যদি এতিয়াও আপুনি বেল আইকন ক্লিক কৰা নাই, বেল আইকন ক্লিক কৰাৰ লগতে আমাৰ এই চেনেল ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, যাতে আমি উপস্থাপন কৰা প্ৰতিটো ভিডিঅ' প্ৰতিটো মুহূৰ্তত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে। আৰু যদি আমাৰ এই চেনেল আপুনি ফেচবুকত চায় তেনেহ'লে এটি শ্বেয়াৰৰ জৰিয়তে আনকো অৱগত কৰাৰ লগতে আমাকো উপকৃত কৰিবলৈ নাপাহৰিব, লগতে ফলো কৰিবলৈও নাপাহৰিব। ধন্যবাদ।